ইয়াৰ পৰা ষ্ট্ৰিক্টলি হেৰি কৰিছিলে ইয়াত হেৰি কৰিব হাক দিছে নহয় আমাৰ এই গছডালো বৰ দিগদাৰি কৈছে এই গছডাল মানে এতিয়া সেইবোৰ কিবা কিবি মেৰ পাছটো আমি নাজানো এটা যদি কাটিবলৈ আপুনি আজি কৈ থৈ যায় আমাৰ জিলা উপায়ুক্ত মহোদয় আছে অঁ সেইটোকে বোলো আপোনাকে ভাল খোলাকে হয় আমাৰ ঘৰত প্ৰাৰ্থনা পোৱা যায় আজিকালি আমাৰ ফৰেষ্ট আইনৰ এমেণ্ডমেণ্ট হ'ল ঘৰৰ গৰাকীয়ে কাটিছে পুলক ডিচি চাহ ডিচি চাহ যাবি নাযাবি আকৌ নাযাবি দিয়ক দেখো
মুখ্যমন্ত্রী মুখ্যমন্ত্রী গছডালৰ ওপৰত দিগদাৰি কৈছে, এই গছডাল মানে এতিয়া কিবা কিবি মেৰ পাছটো আমি নাজানো।